नमस्कार मोर शुभाकांक्षी अकल বিহুটো সকলোৱে সাগে আয়োজন কৰিছে বিহুলৈ বুলি আমাৰ বিশেষ এবাৰ আয়োজন নাই নাই মানে পৰিয়ালৰ মানুহ ঢুকালে সেইকাৰণে মই বিশেষ আয়োজন একো নাই তথাপিও ভাবিছোঁ জলপান এমুঠিটো খাব লাগিব কিনাই হওক লাগে পিঠা পনাও সেই কিনিয়ে আনিলোঁ বনোৱা অৱশ্যে নাই এতিয়া কথা হ'ল কি আমি দুইজনে ওলাই আহিছোঁ শিৱসাগৰলৈ আজি মানসে মাটি পঠিয়াইছে শিৱসাগৰৰ পৰা দৈ টেকেলি আনিবলৈ আমি ইয়াতো কিনিবলৈ পাম যদি বিশ্বাসযোগ্য মানুহ নহয় তেতিয়াহ'লে কিন্তু দৈটো ইমান ভালকৈ পোৱাৰ সম্ভাৱনা নাথাকে পৃথিৱীখন বিশ্বাসতে চলি আছে তথাপিও কিন্তু আজিৰ দিনতে হৈছে কি সকলোকে বিশ্বাস কৰিব নোৱাৰি বেল্ট মাৰি লৈছে তেওঁ মাস্কখন পিন্ধি লৈছে ময়ো পিন্ধিয়ে লৈছিলোঁ বাৰু এতিয়া মানে কথা কওঁতেহে খুলি লৈছোঁ দেই আৰু আপোনালোকে সকলোৱে মাস্ক পৰিধান কৰিব চেনিটাইজাৰ ব্যৱহাৰ কৰিব লগতে সকলো নিয়ম নীতি মানি চলিব কাৰণ ক'ভিডে আকৌ বহুত বেয়া ধৰণে মানে ভয়ংকৰ ৰূপ লৈছে সেইকাৰণে সকলোৱে ভালে থাকক তথাপি বিহুটো এনেকৈ আয়োজন কৰিব লাগিব আপোনালোকলৈও বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আমাৰ ঘৰত একেবাৰেই নেটৱৰ্ক নাপায় আজি মই এতিয়া ভিডিঅ' আপলোড দিব আছিলে সেইকাৰণে ভিডিঅ'টো বনালোঁ আপলোড দিওঁ লাগি আছে কাৰণ আপোনালোকৰ লগত মই সকলোখিনিয়ে শ্বেয়াৰ কৰোঁ চাব আপোনালোকে সেই ভিডিঅ'টো মানে আপলোড দিবৰ কাৰণে ওলাই আহিলোঁ আৰু ভাবিলোঁ যেতিয়া আমি আহি আছোঁ তেতিয়াহ'লে এই কথাখিনিও আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ মই সেইকাৰণেহে ভিডিঅ'টো মানে ষ্টাৰ্ট কৰিলোঁ আমি শিৱসাগৰ পালোহি বহুত ভিৰ আজি যিমানটো সম্ভৱ মানুহবিলাকে বজাৰ কৰিবলৈকে ওলাই আহিছে আগত কিবা হ'ল গোটেই গাড়ীবোৰ ৰখি গৈছে দেখোন হ'ব পাৰে দেই মানস আহিলে মই নামি যোৱা নাই মানে আৰু লগত চাগে বেলেগ কোনোবা আহিছে মই জুম কৰি দেখুৱাইছোঁ দেই আপোনালোক এইটো মানস আৰু সেয়া পৱন বিহু খাবলৈ যাবা কিন্তু মানে বেলেগ একো খাবলৈ নোপোৱা মাছ মাংস একো নাই এবাৰ সেইকাৰণে সেই দৈকে বোলো খাম জলপান কিনি বিহু শুভেচ্ছা দিলো দেই মানক বিহু শুভেচ্ছা দিলোঁ দেই ধন্যবাদ দৈ গুড় জলপানৰ লগত এটা কল হ'লে মই বিৰাটেই ভাল পাওঁ সেইকাৰণে তেওঁ ওলাই যাবলৈ কৈছোঁ বোলো কিনি আনাচোন ইমান ধুনীয়া ধুনীয়া কল ওলমাই থৈছে কিমান 70 টকা কল ল'লোঁ গাখীৰ ল'লোঁ আৰু গুড় চিৰা কিনিলোঁ এতিয়া বিহু খাবলৈ বাকী দৈ আৰু চিৰা গুড় এনেকুৱাকৈ আজি বিহু আমাৰ হ'ব আৰু বিহুৰ জলপান খাওঁ কল গুড় গাখীৰ জলপান এনেকৈ খাই খুব ভাল পাওঁ মই আপোনালোকক কৈছিলোঁ আৰু মই হাতেৰে খাম মানে বাকীবিলাকক চবকে গামোচাই খাব দিছোঁ বাতিত দিছোঁ কিন্তু মই এনেকৈ খাম আপোনালোকক কৈছিলোঁ যে আমাৰ যিহেতু পৰিয়ালৰ মানুহ ঢুকাই আছে সেইকাৰণে আমি সকলোবোৰ কিনি আনিয়ে ইয়াতে কৰিছোঁ মানে কিনি আনিয়ে আমি বিহুটো আয়োজন কৰিছোঁ আৰু এনেকৈ অকণমান অনুষ্ঠুপীয়াকৈ কাৰণ বিহুটো পালন কৰিবই লাগিব যিহেতু ভোগালী বিহু দুখ সুখৰ মাজতেই মানুহৰ জীৱন সকলোৰে বিহুৰ শুভেচ্ছা থাকিল আপোনালোকেও জলপান খাওক আমিও জলপান খাওঁ আবেলি শুলোঁ শুই এতিয়া অলপতে উঠিছোঁ উঠি চাহ একাপ খালোঁ তাৰপিছতে ভাবিলোঁ ভিডিঅ'টো এনেকৈ শেষ কৰি দিয়াৰ দৰে হৈছে ভালো লগা নাই সেইকাৰণে বোলো আপোনালোকৰ পৰা মই বিদায় লওঁ মই বাৰে বাৰে কৈ আছোঁ মোক যিসকলে ভাল পায় সেইসকলৰ লগত কেৱল মই শ্বেয়াৰ কৰিবৰ কাৰণেহে ভিডিঅ'টো বনাইছোঁ সকলো ভালে থাকক ৰশ্মি কৰে আজি আপোনালোকৰ পৰা বিদায় ল'লোঁ ধন্যবাদ